নমস্কার, মই উৎপল। কোৱা হয় যে ইতিহাস সৃষ্টিয়ে হয় ভংগৰ বাবে, বা প্ৰতিদিনে সৃষ্টি হয় একোটা নতুন ইতিহাস। পৃথক নাছিল বিদায় বেলাত থকা বছৰটো। চলিত 2023 বৰ্ষত বিশ্ববাসী সাক্ষী হৈ ৰল কেইবাটাও ঐতিহাসিক ঘটনাৰ। অৰ্থাৎ 2023 চনৰ পূৰ্বে কেতিয়াও নঘটা ঘটনা ঘটিল চলিত বৰ্ষত। 2023 বৰ্ষত ঘটা তেনে চাৰি ঐতিহাসিক ঘটনাক লৈ এই বিশেষ প্ৰতিবেদন। প্ৰথমবাৰৰ বাবে চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ। 1969 চনৰ 21 জুলাইতে মানুহে চন্দ্ৰৰ বুকুত অৱতৰণ কৰিছিল। কিন্তু প্ৰথম অৱতৰণৰ 50 বছৰৰ পাছতো চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিবলৈ সক্ষম হোৱা নাছিল কোনো। কিন্তু 2023 বৰ্ষত ভংগ হয় এই ইতিহাস। পূৰ্বৰ অভিলেখ ভংগ কৰি চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰে চন্দ্ৰযান 3। 2023 চনৰ 23 আগষ্টত প্ৰায় 140 কোটি ভাৰতীয়ৰ সপোন সাৰ্থক কৰি চন্দ্ৰৰ দক্ষিণ পৃষ্ঠত অৱতৰণ কৰে চন্দ্ৰযান 3। উল্লেখ যে চন্দ্ৰযান 3 আছিল ইছৰোৰ এক অভিলাষী আঁচনি। এই অভিযানত চন্দ্ৰযানৰ লেণ্ডাৰ অৱতৰণ কৰিবলৈ ইছৰোৱে বাছি লৈছিল চন্দ্ৰৰ দক্ষিণ মেৰু। কোৱা হয় চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰাটো আটাইতকৈ কঠিন। ইয়াৰ পূৰ্বেও বিফল হৈছিল ভাৰতৰ চন্দ্ৰ অভিযান, কিন্তু তৃতীয়বাৰত দক্ষিণ মেৰুত উপস্থিত হ'বলৈ সক্ষম হয় ভাৰত, আৰু ইয়াৰ লগতেই সৃষ্টি হয় ইতিহাস। প্ৰথমবাৰলৈ ডাৱৰত মাইক্ৰ'প্লাষ্টিকৰ উপস্থিতি। 2023 চনত চন্দ্ৰৰ দক্ষিণ পৃষ্ঠত উপনীত হৈ যেনেদৰে মানৱ জাতি গৌৰৱান্বিত হৈছিল, ঠিক তেনেদৰে পৰিৱেশৰ লগত জড়িত আন কিছুমান গুৰুতৰ ভাবুকি সন্মুখলৈ আহিছে। চলিত বছৰত মানৱ ইতিহাসত প্ৰথমবাৰলৈ ডাৱৰত মাইক্ৰ'প্লাষ্টিকৰ উপস্থিতি পোৱা গৈছে। উল্লেখ যে ইতিমধ্যে প্লাষ্টিক পৃথিৱীৰ সকলো ঠাইতে বিয়পি পৰিছে, সেয়া লাগিলে ভূভাগেই হওক বা জলভাগেই হওক। এভাৰেষ্টৰ শিখৰৰ পৰা মহাসাগৰৰ অটল গভীৰলৈ সকলোতে পোৱা গৈছে প্লাষ্টিক। কিন্তু তাৰ মাজতো ডাৱৰত ইয়াৰ উপস্থিতি নিশ্চিতভাৱে চিন্তাৰ বিষয়। 2023 বৰ্ষৰ আগষ্ট মাহত প্ৰথমবাৰলৈ জাপানৰ বিজ্ঞানীসকলে ডাৱৰৰ মাজত প্লাষ্টিকৰ টুকুৰা পোৱা বুলি জানিবলৈ দিছিল। জাপানী গৱেষকসকলে মাউণ্ট ফুজি আৰু মাউণ্ট আয়ামৰ শৃংগৰ ওপৰত ডাৱৰে সৃষ্টি কৰা কুঁৱলীত প্লাষ্টিকৰ উপস্থিতি উদ্ধাৰ কৰিছিল। উল্লেখ যে মাইক্ৰ'প্লাষ্টিক আচলতে প্লাষ্টিকৰ অণুবীক্ষণিক কণা, যাৰ দৈৰ্ঘ্য সাধাৰণতে 5 মিলিমিটাৰতকৈ কম। ডাৱৰত মাইক্ৰ'প্লাষ্টিক বিচাৰি পোৱাটো অতি গুৰুতৰ বিষয়, কিয়নো ই কেৱল পৰিৱেশৰ ব্যাপক ক্ষতি কৰাই নহয়, হৃদৰোগ আৰু হাওঁফাওঁৰ ৰোগো সৃষ্টি কৰিব পাৰে। লগতে ইয়াৰ পৰা কেঞ্চাৰৰ সম্ভাৱনাও থাকে। ইতিহাসৰ আটাইতকৈ গৰম বছৰ আছিল 2023। ডাৱৰত মাইক্ৰ'প্লাষ্টিকৰ উপস্থিতি ধৰা পৰাৰ উপৰিও 2023ে মানৱ জাতিৰ বাবে আন এক সংশয়ৰ কাৰণ কঢ়িয়াই আনে। চলিত 2023 বৰ্ষটো পৰিগণিত হয় ইতিহাসৰ আটাইতকৈ গৰম বছৰ হিচাপে। পৃথিৱীৰ বিষয়ে জ্ঞাত 1.25 লাখ বছৰৰ ভিতৰত 2023 বৰ্ষটো আছিল আটাইতকৈ উষ্ণ বছৰ। কেৱল এয়াই নহয়, 2023 চনৰ অক্টোবৰ মাহ আটাইতকৈ উষ্ণ মাহ, আৰু এই তথ্য প্ৰকাশ পাইছিল ইউৰোপীয় ইউনিয়নৰ কপাৰনিকাছ জলবায়ু পৰিৱৰ্তনৰ সেৱাত। উল্লেখ যে জলবায়ু পৰিৱৰ্তন আৰু গোলকীয় উষ্ণতা বৃদ্ধিৰ বাবেই বৃদ্ধি পাইছে পৃথিৱীৰ উষ্ণতা। সেউজগৃহ গেছৰ নিৰ্গমন বন্ধ কৰিব নোৱাৰাৰ বাবে দিনে দিনে বৃদ্ধি পাই আহিছে ভূপৃষ্ঠৰ উষ্ণতা। 2016 চনৰ উষ্ণতাও সামগ্ৰিকভাৱে অত্যাধিক আছিল যদিও চলিত বছৰটোৱে ভংগ কৰে পূৰ্বৰ সকলো অভিলেখ। কপাৰনিকাছ জলবায়ু পৰিৱৰ্তন সেৱা আৰু ইণ্টাৰ গভাৰ্ণমেণ্টেল পেনেল অন ক্লাইমেট চেঞ্জৰ যুটীয়া তথ্যৰ পৰাই পোহৰলৈ আহে এই কথা। আৰু যদিহে অনাগত সময়ত জলবায়ু পৰিৱৰ্তনত বাধা দিব পৰা নাযায়, তেন্তে এই উষ্ণতাই যে সমগ্ৰ মানৱ জাতিৰ কাল হৈ পৰিব সেয়া নিশ্চিত। কেৱল চিন্তা কৰিয়ে খোজ কাঢ়িলে পক্ষাঘাতগ্ৰস্ত মানুহে। 2023 চনত কেৱল আগন্তুক বিপদৰ যে কলীয়া মেঘ দেখা গৈছিল এনে নহয়, 2023 চনে আমাৰ সন্মুখলৈ আনিছিল নতুনত্বৰ সম্ভাৱনাও। 2023 বৰ্ষতে দেখা গৈছিল বিজ্ঞানৰ অলৌকিকতা। বিজ্ঞানে কিদৰে মানুহৰ জীৱন সহজ কৰি তুলিব পাৰে তাৰ নতুন নিদৰ্শন পোৱা গৈছিল এইটো বছৰতে। 2023ে দেখুওৱা তেনে এক বৈজ্ঞানিক চমৎকাৰ আছিল ইলেক্ট্ৰনিক ব্ৰেইন ইমপ্লাণ্ট, যি প্ৰযুক্তিয়ে দুনিয়াক বিস্মিত কৰি তুলিছিল। এই ৰূপে এজন ব্যক্তিৰ জীৱন সলনি কৰি পেলালে। এই প্ৰযুক্তিৰ সহায়ত খোজ দিবলৈ সক্ষম হৈছিল নেডাৰলেণ্ডৰ গেৰ্ট জন অস্কাম নামৰ এগৰাকী 40 বছৰীয়া ব্যক্তি। তাকো কেৱল নিজে খোজকাঢ়িম বুলি চিন্তা কৰি। 12 বছৰ পূৰ্বে 2011 চনত এক ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছিল গেৰ্ট জন। সেই দুৰ্ঘটনাৰ পাছত তেওঁ পক্ষাঘাতগ্ৰস্ত হৈ পৰে, অচল হৈ পৰে দুয়োখন ভৰি। খোজ কঢ়াটো দূৰৰ কথা, থিয় হ'ব নোৱাৰে, কিন্তু সময় সলনি হয়। এই গেৰ্ট জনে এতিয়া ডিজিটেল ইমপ্লাণ্টৰ সহায়ত তেওঁ মগজুৰ সহায়ত খোজকাঢ়িবলৈ সক্ষম হৈছে। মগজু আৰু মেৰুদণ্ডক সংযোগ কৰি চিন্তাক কৰ্মলৈ ৰূপান্তৰিত কৰা যন্ত্ৰ এটা তৈয়াৰ কৰিছে বিজ্ঞানীসকলে। মগজুৱে যেতিয়া খোজকঢ়াৰ আদেশ দিয়ে, তেতিয়া ভৰি দুখনে সেই আদেশ মানি চলে। ইয়াৰ নাম ৰখা হৈছিল ৱায়াৰলেছ ডিজিটেল ব্ৰিজ। এই যন্ত্ৰটো এতিয়াও গৱেষণাৰ পৰ্যায়ত আছে আৰু পক্ষাঘাতগ্ৰস্ত ৰোগীৰ বাবে ইয়াক উপলব্ধ হ'বলৈ আৰু হয়তো কেইটামান বছৰৰ প্ৰয়োজন হ'ব। কিন্তু 2023 বৰ্ষত এই প্ৰযুক্তিক লৈ যি আশা দেখা গৈছে সেয়া অতি উৎসাহজনক। এই প্ৰযুক্তিয়ে হয়তো অনাগত বছৰবোৰত বহু পক্ষাঘাতগ্ৰস্ত ৰোগীৰ জীৱন ৰেখা হৈ পৰিব। 2023 চনত প্ৰথমবাৰৰ বাবে সংঘটিত হোৱা বিজ্ঞানৰ এই কৃতিত্বক এক অভূতপূৰ্ব পৰিঘটনা বুলিও ক'ব পাৰি।
এ আছিল চলিত বৰ্ষৰ চাৰিটা ঐতিহাসিক ঘটনা ভৱিষ্যতৰ হংকা আৰু সম্ভাৱনা দুয়োটাই আছিল এইটো বছৰত এনে ক্ষেত্ৰত এই ঐতিহাসিক ঘটনাবোৰক সাক্ষী কৰি হংকাৰ মোকাবিলা আৰু সম্ভাৱনাক আকোৱালি লবলৈ সাজু হোৱাটোৱেই হ'ব মানৱ সমাজৰ বাবে মংগলদায়ক